Tapi kok di bawah? আৰু কেক কাটিব এতিয়া হ'ব আৰু এটা লগৰ এজন আহিব আছে কি আহিলে আমাৰ কেক কাটিব আমি আৰু যেতিয়া বিশালো আছে ইয়াতে আপোনালোকক দেখুৱাব পাৰিছিলো মই আৰু বিশালো চাব পাৰে ইয়াতে মোৰ লোকে এইটো লোকক মই দেখুৱাই আনিছিলো ইমান কৰক চাওক গাইছ এই পলালা ইমান কৰক চাওক ইয়াৰ মোবাইলটো ব্যস্ত হৈ থাকে এই গাইছে ইয়াক মাৰিব লাগে আৰু গাইছ ইমান দেৰিৰ পৰা যোনটো লৰাৰ উপেক্ষা কৰি আছিলো মিলনক চাওক লাগিব শিক্ষক দিব তোমাৰ বিল্ডাকিটা মিলন কেনে লাগি আছে মজা হিমাংকৰ কেনে লাগি আছে কেনে লাগছে কালু কেনে লাগছে ঐ কালু কেনে লাগছে দিলে হিলাও খাই লওঁ বল আৰু গৈছে নিমকো খাই ল'লো আজি তাতে এটা মালি দিলোঁ খাই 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 ভালে দিছো একদম মুদ্দ খাইছো বিশালৰ খাই দিলোঁ এতিয়া গোটেই যাব কৰিলোঁ খাইছো ঘৰৰ পৰা এতিয়া আহি গলো আৰু এতিয়া মই ভিডিঅ'টো সমাপ্ত কৰিব লৈছো যদি ভাল পালে তেনেহ'লে এটা লাইক কৰিব আৰু লগতে নতুনকে আহিছে যদি চেনেলটো ছাবস্ক্রাইব কৰিব আজিলৈ কিন্তু বাই বাই।